নমস্কাৰ এছ পি এজুকেচনলৈ স্বাগত মই মনোজ তুমাৰ প্ৰত্যেক শুক্ৰবাৰ দিন চাহিত্য বিষয় পঢ়াইবি শুক্ৰবাৰ দিন আমাৰ এই এছ পি এজুকেচন চেনেল একাদশ শ্ৰেণী অৰ্থাৎ প্লছ টু ফাৰ্ট ইয়াৰ কলা বাণিজ্য বিজ্ঞান শ্ৰেণীৰ পিলা মানে আমাৰ সাহিত্য বিষয়ৰ কম্পলছৰী সবজেক্ট যোন আমাৰ সাহিত্য সেই গদ্য পদ্য আৰু সাহিত্য গ্ৰামাৰ কালোচনা যাব তে প্ৰত্যেক শুক্ৰবাৰ দিন আশা কৰে পিলা মানে এই আলোচনাৰে ভাগ নেবেব বুজি পাৰিব চাহিত্য জ্যোতিৰ গোটেই পদ্য আলোচনা কৰিব পদ্য বিভাগে পাঁচটি পদ্য অঁ সেইমধ্য আজি আমি প্ৰথম পদ্যনা যাৰ না আছে ছাহা বৃক্ষ এইজ্যোতিৰ প্ৰথম ভাগ বিশেষ কৰি ক'ব গ'লে একাশ শ্ৰেণী প্লছ টু ফাৰষ্ট ইয়ৰ কলা বাণিজ্য বিজ্ঞান এই ছাত্ৰ ছাত্ৰী মানে সাহিত্য জ্যোতিৰ গোটেই পদ্য আমি আলোচনা কৰিব যে পদ্যৰ নামকৰণ ৰখা যায় ছা বৃক্ষ বিচেষ কৰি এয়া গোটেই পৌৰাণিক কাহণীক আধাৰ কৰি এই ছা বৃক্ষ পদ্যু তোমাৰ বহিৰে স্থানিত কৰাই যাৰ কবি হ'ব মাটিৰ মা কবি তথা আদিকবি সাৰা দাস তে কবিতাটি পাঠ কৰিব পূৰ্বৰ আমাক প্ৰথমে কবি পৰিচয় জাণিব বা কবিং বিষয় জানিবা কাৰণ ইংৰাজীৰে অঁ বা কথাৰে অঁ পোৱেট্ৰি ইজ দ স্পণ্টানচি অভৰফ্ল' অফ পাৱাৰফুল ফিলিংছ অৰ্থাৎ কবিতা হেৰি আৱেগময় ভাৱানুভূতিৰ স্বয়ংক্ৰিয় শাব্দিক পৰিপ্ৰকাশ অৰ্থাৎ কবিৰ আৱেগময় ভাৱানুভূতিৰ স্বয়ংক্ৰিয় শাব্দিক পৰিপ্ৰকাশ তে কবিং বিনা কবিতা অধুৰা তে এই আজি আমি প্ৰথমে এই মাটি মাকবি আদিকবি ভাৱেৰে জনাশুনা চাৰা দাস বিষয় প্ৰথমে জানিবা যাংকু শুদ্ৰমুনি বুলি কোৱা যায় সেই উৎক বাস অৰ্থাৎ মাটিৰ মা কবি সাৰা দাস আদিকবি শুদ্ৰমুনি উৎক বাস ওৰ সেই হ'ব প্ৰথম জাতীয় মাহকবি মন নেকি পিলা মানে সাৰা দাসীয়া ভাষা সাহিত্যৰ প্ৰথম জাতীয় মাহকবি এইটাই মনো নেকি পিলা মানে আমাৰ এই যে সাৰা দাস কেও সময়ৰ কবি ছিলে ন যেতিবলেশাৰে সূৰ্যবংশৰ প্ৰতিষ্ঠা তাত গজপতি কপিন্দ্ৰ দেৱৰ শাসন চালি থাকে বা গজপতি গপিলেন্দ্ৰ দেৱৰ আম অশাৰে যে সূৰ্যবংশৰ প্ৰতিষ্ঠা গজপতি কপিন্দ্ৰ দেৱৰ ৰাজত্বি থাকে বা শাসন চালি থাকে তাক সমসাময়িক কবি আমাৰ এই সাৰা দাস নিশ্চিতভাৱে যেতিয়া ভাষা সাহিত্য তাৰ পিচয় খোজুৰা ঠিক সেই ঠিক সেই মুহূৰ্তে ভাষা পাইছিল মাটিৰ এই মহকবি শুদ্ৰমুনি সাৰা দাস মনে লাগি থতেবাৰে আমাৰ ওড়িয়া ভাষা সাহিত্য তাৰ পিচয় খোজুৰা ঠিক সেতি বেড়ে সেই মুহূর্তে ওড়িয়া ভাষা পাই এই মাটির মহাকবি তথা শুদ্রমণি সারা দাস অর্থাৎ কেবু গেলে যে সময় কবল কথিত ভাষা অর্থাৎ ওড়িয়া ভাষার পরিচয় বলে কিছু নাই অর্থাৎ যেত যে সময় ওড়িয়া ভাষার পরিচয় বা আদ্য বর্ণর পরিচয় বি ন ঠিক সেতকি বেড়ে এক বিদগ্ধ সাচনা করে ওিয়া সাত্যকে নূতন জীবনন্যাস দিয়েছেন সে হচ্ছেন কে না মাটৰ মহ সাৰা দাস চে লে প্ৰথম ওড়ীয়া সাহিত্যকু নূত জীৱন্যাস দবাৰে সেয়া প্ৰথম কবি আমি ক'ব গ'লে কণ জানিলে তেতিয়া ওড়ীয়া ভাষাৰ পৰিচয় বুলি কিছু না বা তাৰ আদ্য বৰ্ণ পৰিচয় নিয়া ভাষাৰ লিখিত ৰূপ তেতিকিব বিদগ্ধ ৰচনা কৰি নূত জীৱন্যাস দবাৰে প্ৰথম কবি হ'ব কি মাটিৰ মাকবি সাৰা দাস সেইপাই আদিকবি কোৱা যায় এই মাটিৰ মাকবি শুদ্ৰমুনি হেঁচা এই জাতিৰ আদ্য প্ৰতীভ যাংকৰ নাম চাৰা দাস তাৰপিছত আমি সাৰা দাস বিষয় জানিলে তেবে এই মহান ব্যক্তি জন্তু পূৰ্ব নাম থাকে কোন শাৰা দাস না পূৰ্ব নাম থাকে সিদ্ধেশ্বৰ পৰিডা যাংৰ পিতৃদত্তাম এই মহান ব্যক্তি জন্মস্থান তিগত চিংহপুৰ জিলা ঝংকড়াৰে কেনেকৈ জগতসিংপুৰৰ ঝংকডাৰে যাৰ বৰ্তমান নাম এবাৰ কনকপুৰ বুজি পাৰিলৰ নাম চাৰলা দাস নাম থকা পূৰ্ব নাম থকা সিদ্ধেশ্বৰ পৰিডা আৰু তৰ জন্মস্থান ওলাইছিল কোটি নৰচিংপুৰ জিলাৰ ঝংকডাৰে যাহাৰ বৰ্তমান নাম এবাৰ কনকপুৰ গোটেই মুখ্য কথা মনে লখ পিলা মানে এই যে সাৰা দাসৰ সময়েৰে বা গজপতি কপিলেন্দ্ৰ দেৱ শাসন বা ৰাজ সময়েৰে ব্ৰাহ্মণ্য সংস্কৃতিৰ গোটেই প্ৰাধান্য ৰ অৰ্থাৎ ব্ৰাহ্মণ্য সংস্কৃতি বহুত মানে উপৰে ৰো টে ব্ৰাহ্মণ জাতিক বহুত উৎস সন্মান মিলকৃত ভাষাৰ বহুত প্ৰাধান্য ৰব প্ৰতাপতো সংস্কৃত ভাষাৰ কিন্তু সতেবাৰে ব্ৰাহ্মণ্য সংস্কৃতি বিৰোধেৰে যায় যি সাহসিক কাব্য প্ৰতা দেখাই সবু অৰ্থাৎ সেই প্ৰচণ্ড সংস্কৃতি থাকে সংস্কৃত ভাষাৰ যে ব্ৰাহ্মণ্যবাদ বুল গোটে গোটেই অত্যাচাৰ বঢ়ু ব্ৰাহ্মণ মানৰ বা ব্ৰাহ্মণ মানুহক অধিক প্ৰাধান্য দিয়া হ'ব সংস্কৃত ভাষাৰ অধিক প্ৰাধান্য কিন্তু শাৰলা দাস এই ব্ৰাহ্মণ্যবাদ বিৰুদ্ধে বা এই যে আমাৰ ব্ৰাহ্মণ সংস্কৃতি বিৰুদ্ধে যায় ওড়ীয়া ভাষাৰে বিভিন্ন প্ৰকাৰ কাব্য কবিতা পুৰাণমান ৰচনা কৰিলে যা দ্বাৰা কি ভাষা সাহিত্যকে বঞ্চাইছিলে বুজিহেলা কথা যে আমাৰ মানে ব্ৰাহ্মণ্য সংস্কৃতিৰ প্ৰাধান্য ৰ গজপতি কপিন্দ্ৰ দেৱৰ শাসন সময়ৰ অৰ্থাৎ যি আমাৰ সাৰা দাসৰে আমাৰ প্ৰাধান্য ৰী ব্ৰাহ্মণ্য সংস্কৃতিৰ বা ব্ৰাহ্মণ্য সংস্কৃতি উপে বেছি গুৰুত্ব দিয়া যাওঁ সংস্কৃত ভাষাৰে বেছি কাৱ্য কবিতা মানে ৰচনা কৰা বা সংস্কৃতি ভাষাৰে সেইবাবে প্ৰাধান্য কিন্তু ଆମର ଯେଉଁ ସାରଳା ଦାସ ଥିଲେ ସେ ସମୟରେ ଏଇ ବ୍ରାହ୍ମଣ୍ୟବାଦ ବା ବ୍ରାହ୍ମଣ୍ୟ ସଂସ୍କୃତିର ବିରୋଧରେ ଯାଇକି ଓଡ଼ିଆ ଭାଷାର ରଚନା କରିଥିଲେ ସବୁ କାବ୍ୟ କବିତା ପୁରାଣମାନ ରଚନା କରିଥିଲେ ଯାହାଦ୍ୱାରା କି ଓଡ଼ିଆ ଭାଷା ସାହିତ୍ୟ ଆଜି ବଞ୍ଚି ରହିଛି ବା ଓଡ଼ିଆ ଭାଷା ସାହିତ୍ୟକୁ ସେ ସେ ସମୟରେ ବଞ୍ଚାଇଥିଲେ ଏହି ପ୍ରଚଣ୍ଡ ପ୍ରତିଭାଧାରୀଙ୍କର ସୃଷ୍ଟି ସମ୍ପଦ ଗୁଡ଼ିକ ଥିଲା ଅନନ୍ୟ ଅର୍ଥାତ୍ ସାରଳା ଦାସଙ୍କର ସୃଷ୍ଟି ସମ୍ପଦ ବା ସୃଷ୍ଟି ସମ୍ଭାର ଗୁଡ଼ିକ ଥିଲା ଅନନ୍ୟ ମହାନ୍ ସୃଷ୍ଟି ସମ୍ଭାର ଗୁଡ଼ିକ ଥିଲା ତାଙ୍କର କ'ଣ କ'ଣ ନା ଓଡ଼ିଆ ଭାଷା ସାହିତ୍ୟରେ ତାଙ୍କର ସୃଷ୍ଟି ସମ୍ବନ୍ଧ ଗୁଡ଼ିକ ମଧ୍ୟରେ କ'ଣ କ'ଣ ଅଛି ନା ଆମେ ସମସ୍ତେ ଜାଣିଛନ୍ତି ସମସ୍ତଙ୍କ ପାଖରେ ଆଜି ପରିଚିତ ଓଡ଼ିଆ ମହାଭାରତ ଯାହାକି ତାଙ୍କର ଗୋଟିଏ ଶ୍ରେଷ୍ଠ ସୃଷ୍ଟି ସମ୍ପଦ ଅର୍ଥାତ୍ ତାଙ୍କର ଓଡ଼ିଆ ଜାତିକୁ ଗୋଟେ ମହାନ ଅବଦାନ କ'ଣ ନା ଓଡ଼ିଆ ମହାଭାରତ ଆଉ କ'ଣ ଚଣ୍ଡିପୁରାଣ ସେ ମଧ୍ୟ ରଚନା କରିଛନ୍ତି ବିଚିତ୍ର ରାମାୟଣ ଲକ୍ଷ୍ମୀ ନାରାୟଣ ବଚନିକା আদি অনেক পুৰাণক কাৱ্য কবিতা সেই ৰচনা কৰি যা কি সৰ্বত্ৰ পৰিচিত আৰু সৰ্বজনৰ বিদিত বুজি পাৰিলৰ সৃষ্টি সম্পদ গুড়িক কণ কণ না তৰ সৃষ্টিসম্পদ হ'ল মুখ্যতঃ হ'ল ওড়িয়া মাভাৰত চণ্ডীপুৰাণ বিচিত্ৰ ৰামায়ণ লক্ষ্মী নাৰায়ণ বচনিকা যাকি সাৰা ওড়িশাৰে বা সৰ্বত্ৰ পৰিচিত আৰু সৰ্বজনৰ বিদিত তেবে এই মাটিৰ মাহকবিধ কোৱা যায় কণ না শুদ্ৰ মুনি কোৱা যায় তে আও গোটেই কথা পিলা মানে মনে লাগি থটিৰ মাহকবি চাৰা দাস তুমি শুদ্ৰ মুনি বুলি কোৱা যায় কাংকি শুদ্ৰ মুনি বুলি কোৱা যায় কাৰণ সেই বৰ্ণৰে ঠাইলৈ শুদ্ৰ আও জাতিৰে ঠাইলৈ মুনি সেইপাই শুদ্ৰ মুনি বুলি কোৱা যায় সেই উৎক ব্য়াস কাংকি নাওীয়া ভাষাৰে বহুত বড় বড়ো কাৱ্য সেই ৰচনা কৰিতবাৰোলে অলৰেডি মই কৈচাৰিছে যেতিয়া ভাষাৰ খালী কথিত ৰূপ থাকিল ଲିଖିତ ରୂପ ବୋଲି କିଛି ନଥିଲା ସେ ସମୟରେ ସେ ପ୍ରଥମେ କଳା କୋଣାର୍କ ସୃଷ୍ଟି କରିଯାଇଛନ୍ତି ଓଡ଼ିଆ ମହାଭାରତ ବୁଝିପାରିଲ ମାନେ ଯେଉଁ ସମୟରେ ଓଡ଼ିଆ ଭାଷାର ଆଦ୍ୟ ବର୍ଣ୍ଣର ପରିଚୟ ମଧ୍ୟ ନଥିଲା କେବଳ ଲିଖିତ ଭାଷା ଲିଖିତ ଭାଷା ମଧ୍ୟ ନଥିଲା ଓଡ଼ିଆ ଭାଷାର ଲିଖିତ ରୂପ ମଧ୍ୟ ନଥିଲା ସେତେବେଳେ ଖାଲି କ'ଣ ଥିଲା ନା ଓଡ଼ିଆ ଭାଷାର କଥିତ ରୂପ ଥିଲା ସେ ସମୟରେ ସେ ଓଡ଼ିଆ ଭାଷା ସାହିତ୍ୟର ପ୍ରଥମ କଳା କୋଣାର୍କ ସୃଷ୍ଟି କରିଯାଇଛନ୍ତି ଯାହାକି କ'ଣ ନା ଓଡ଼ିଆ ମହାଭାରତ ଆଜି ସମସ୍ତଙ୍କ ପାଖରେ ପରିଚିତ ଓଡ଼ିଆ ମହାଭାରତ ଘରେ ଘରେ ପରିଚିତ ଓଡ଼ିଆ ମହାଭାରତ ଯାହାକୁ କି ପ୍ରଥମ କଳା କୋଣାର୍କର ଆଖ୍ୟା ମିଳିଛି ବୁଝିପାରିଲ ପିଲାମାନେ ସେଥିପାଇଁ ତାଙ୍କୁ ଉତ୍କଳର ବ୍ୟାସ ବୋଲି ମଧ୍ୟ ତାଙ୍କୁ କୁହାଯାଏ তাক শুদ্ৰমণি কোৱা যায় আদি কবিকাং কোৱা যায় জানি পাৰিলে তাক কাংকি উৎক বাস বুলি কোৱা যায় মানে জাতি পাৰিলে তৰ আ্য জীৱন বিষয়ে কিছু জানিবা অলৰেডি তাৰ নাছিল কণ না না পিতৃদত্তাম যোনৰ থকা বা পূৰা পূৰ্ব নাম থকা সিদ্ধেশ্বৰ পৰি কিন্তু দেৱী সাৰা দেৱীকৰী মা সাৰ দেৱী কৃপালাভ কৰি ସେ କବିତ୍ୱ ପ୍ରାପ୍ତ ହୋଇଥିଲେ ତେଣୁ ପରବର୍ତ୍ତୀ ସମୟରେ ତାଙ୍କ ନାଁକୁ କ'ଣ ରଖାଯାଇଥିଲା ନା ସାରଳା ଦାସ ବୋଲି ରଖା ହେଇଥିଲା କିନ୍ତୁ ତାଙ୍କର ପୂର୍ବତମ ନାମ ଥିଲା ସିଦ୍ଧେଶ୍ୱର ପରିଡ଼ା ଯେଉଁଟାକି ତାଙ୍କ ପିତୃତ ନାମ ଥିଲା କିନ୍ତୁ ମା' ସାରଳା ঝংকড বাছিনী মা সাৰ কৃপা লাভ কৰি সেই কবিত্ব প্ৰাপ্ত কৰিলে সেইপাই তাৰ নাম পৰিৱৰ্তন কৰি কোন লখাতি নাৰা দাস এই মাংক কৃপাৰু কবিত্ব লাভ কৰি সেই বহু কাৱ্য লেখি যদি নিজে ভাষাৰে কৈ যায় শ্ৰীচণ্ডী সাৰলাংৰ পাদত দাস শুদ্ৰমুনি অপণ্ডিত শ্ৰীসাৰলা দাস চে যাহ মতে মূতা লেখি সুগঞ্জনে এতিম দোষ নাই অৰ্থাৎ সেই নিজক সবুবাৰে মূৰ্খ বুলি কৈছিল সেই সবুবাবে নিজক আজন্মৰু সবুবাৰে মূৰ্খ বুলি কৈছিল সেই কিছু নুহে মা কৃপাৰো সেই কবিত্ব লাভ কৰি কৃষি কাৰ্য কৰি তৰ দিন কটুৰা কিন্তু জগতজনী ঝংকড়ী মা সাৰ আশীৰ্বাদ হবাৰো আজি হৈছিল মাটিৰ মা কবি অৰ্থাৎ সেই হ'ব শুদ্ৰমুনি পিলা মানে আমি মানে জানিছিল বাসদেৱ মহি বাসদেৱ আমি জানিছো বাসদেৱ ৰচনা কৰিলে সংস্কৃতিৰে মাভাৰত যাক সাৰা ভাৰতবৰ্ষেৰে পৰীক্ষিত সংস্কৃতৰে মাভাৰত কি ৰচনা কৰিলে বাসদেৱ কিন্তু তাক ওড়িয়ে ৰূপ দে বা ওড়িয়ে লেখিছিল সেই হ'ব না আমাৰ শুদ্ৰ মুনি বাসকবি আদিকবি তথা ওড়ীয়া ভাষা সাহিত্যৰ প্ৰথম জাতীয় কবি কি না সাৰা দাস কিন্তু এইটো মন লাগিব পেলাই মানে অবিকল ওড়িয় অনুবাদ নাছিল সেই সংস্কৃত মহাভাৰতকৈ লেখিছিল সত্ব কিন্তু এতিয়া আমাৰ ওড়িশাৰ পাণি পৱন চালিচলনি সংস্কৃতি পৰম্পৰা সবুকু স্থান দি ଓଡ଼ିଆ ମହାଭାରତ ଯେଉଁ ସେ ରଚନା କରିଥିଲେ ଏଥିରେ ସେ ଆମର ଓଡ଼ିଶାର ପାଣିପବନ ସଂସ୍କୃତି ପରମ୍ପରା ଚାଲିଚଳଣି ଓଡ଼ିଶାର ଭୌଗୋଳିକ ଅବସ୍ଥିତି ସେ ସବୁକିଛି ନେଇକି ସଂସ୍କୃତ ମହାମହାତକୁ ଓଡ଼ିଆ ଭାଷାରେ ଅନୁବାଦ କରୁଛନ୍ତି ଅର୍ଥାତ୍ ଓଡ଼ିଆ ମହାଭାରତରେ ଆମେ ଖାଲି ସଂସ୍କୃତ ମହାଭାରତର ଅବିକଳ ରୂପ ଦେଖିବାକୁ ପାଇବାନି ସେଥିରେ ଆମ ଓଡ଼ିଶାର ଚାଲିଚଳଣି ସଂସ୍କୃତି ପରମ୍ପରା ପାଣିପବନ ଭୌଗୋଳିକ ଅବସ୍ଥିତି ସବୁକିଛିକୁ ନେଇକି ସେ ଓଡ଼ିଆ ମହାଭାରତକୁ ରଚନା କରିଛନ୍ତି ଅର୍ଥାତ୍ ତାହେଲେ ଆମେ କ'ଣ ଜାଣିଲେ ନା ଓଡ଼ିଆ ମହାଭାରତ ହେଉଛି ସଂସ୍କୃତ ମହାଭାରତର ଅବିକଳ ଅନୁବାଦ ନୁହେଁ ଖାଲି ଓଡ଼ିଆ ମହାଭାରତ ନୁହେଁ ତାଙ୍କର ବହୁତ ଗୁଡ଼ିଏ ସୃଷ୍ଟି ସମ୍ପଦ ଅଛି ବିଭିନ୍ନ ସମୟରେ ସେ ବିଭିନ୍ନ ପ୍ରକାର ଉଲ୍ଲେଖଯୋଗ୍ୟ ରଚନାମାନ କରିହେଇଛନ୍ତି ତାଙ୍କ ସମୟରେ ଯେଉଁ ସବୁ ରାଜନୈତିକ ଅବସ୍ଥା ଥିଲା ତଥା ଯୁଦ୍ଧସଜାସଜି ଯୁଦ୍ଧସଜା ରଣକୌଶଳ ତଥା ରାଜ୍ୟର ସବୁ ସ୍ଥିତି କିପରି ଥିଲା ଅର୍ଥାତ୍ କପିଳେନ୍ଦ୍ର ଦେବଙ୍କ ସମୟରେ ରାଜନୈତିକ ଅବସ୍ଥା ସବୁ କିପରି ଥିଲା ବା ଐତିହାସିକ କଥା ସବୁ କିପରି ଥିଲା ସାଂସ୍କୃତିକ ସାମାଜିକ ଘଟଣାବଳୀକୁ ସେ ସବୁ ଏଇ ମହାଭାରତରେ ରୂପ ଦେଇଥିଲେ অৰ্থাৎ যামৰ ৰাজা কপিন্দ্ৰ দেৱ সময়েৰে ৰাজনৈতিক অৱস্থা কিপৰি থকা সবু সাংস্কৃতিক ঐতিহাসিক শিক্ষাগত সামাজিক ঘটনাৱলীকু সেই মাভাৰতৰে ৰূপ দেখা যা কি জাতিৰ জীৱন বেদ বুলি কোৱা যায় অৰ্থাৎ এইপৰি ভাৱে ওড়ীয়া মাভাৰতৰে সেই সময়ৰ ৰাজনৈতিক সাংস্কৃতিক সামাজিক ঘটনাৱলীক স্থান দেকি ওড়িয়া মাভাৰতক ৰূপ দে অৰ্থাৎ গজপতি কপিন্দ্ৰ দেৱ সময়েৰে কণ সবু ৰাজনৈতিক অৱস্থা কিপৰি থকা বা ঐতিহাসিক ৰূপ কিপৰিকৃতিক শিক্ষাগত সামাজিক ঘটনাৱলীকু সেই মাভাৰতৰ ৰূপ দেখোন ওড়ীয়া জাতিৰ জীৱন বেদৰে পৰিণত কৰিছিল সেই মাভাৰতক জীৱন বেদৰে পৰিণত কৰিছিল অৰ্থাৎ ওড়িয়া মাভাৰত হ'ল আমাৰ জাতিৰ জীৱন বেদ বুজি পাৰিলে কবিষয় বহুত কিছু জানিলে আৰু কবি নাম কবি কবি জন্মস্থান কবি সৃষ্টিসম্পদ আৰু কবিষয় বা কবি অতীত বিষয়ে আমি বহুত কিছু জানিলে আমি কবিতা আকৌ আগেইবা পঢ়িবা বৰ্তমান ছাহা বৃক্ষ কবিতা কিপৰি ভাৱেৰে মাহ্ম কবি বৰ্ণনা কৰিছিল কিপৰি ধূতৰাষ্ট্ৰ আও গান্ধাৰী বিবাহ আধাৰিত এই কবিতাটি কিপৰি ভাৱে ধূতৰাষ্ট্ৰ গান্ধাৰী বিবাহ হৈছিল সেই বিষয়ে তুমি মানে জানিব তাৰপিছত প্ৰথমে আমি জান বৃক্ষৰ ভূমিকা ক' আমাৰ সাধাৰণ জীৱনশৈলীৰে বা আমাৰ জীৱন ধাৰণৰ বা আমাৰ সমাজেৰে চাহড় বৃক্ষৰ ভূমিকা ক'ত আমি প্ৰথমে জানিবা উচি কন্যা শব্দ তুমাৰ পিলা মানে জানি থে শুনি থঁচি কন্যা শব্দ এই কবিতাৰো আমি জানিবা চাহড় বৃক্ষৰ ভূমিকা কণ তে আমি এই কবিতাৰু জানািবাড় বৃক্ষৰ ভূমিকা ক' গোটেই কথা জানিব উচি কন্যা শব্দ তুমি শুনি থস্তে কথাৰে ধুতৰাষ্ট্ৰন্যা নাই কি গান্ধাৰী ও বৰ নাই মানে ওঁচি কন্যা চাহড়াবৰ কথাৰ শুনি থুৱাশী কন্যা চাহড়া বৰ অৰ্থাৎ সেই ছা বৃক্ষৰ মাহাত্ম আজি আমি জানিবা বৰ্তমান আমি পঢ়িবা এই ছা বৃক্ষ কবিতা পঢ়িব এই ছা বৃক্ষ কবিতা আমাৰ ওড়িয়া মাভাৰতৰ আদি পূৰ্ব আছিল অঁ তে আমি আকৌ বুজিবা এই বিষয়টো আমি বুজিবা কিন্তু আগে জান যে এই চাহড়া বৃক্ষ হ'ল গোটেই আমাৰ উপকাৰী বৃক্ষ এইটাই সমস্তে জানিছ ছ উপকাৰী বৃক্ষ সমস্তৰ আমি তুমি পিলা মানে লক্ষ্য কৰি থাঁৰে ପ୍ରତ୍ୟେକ ଗାଁରେ ଯେମିତି ହେଲେ ସାହାଡ଼ା ବୃକ୍ଷଟିଏ ଥିବ ଘରର ଆଖାପାଖି ହେଉ ବା ଯେଉଁ ଖଳାବାଡ଼ି ଆମର ଧାନ ଯେଉଁଠି ଆମର ରଖାହୁଏ ଖଳାବାଡ଼ିରେ ସେ ଖଳାବାଡ଼ିରେ ମଧ୍ୟ ଆମେ ସାହାଡ଼ା ବୃକ୍ଷ ଦେଖିବାକୁ ପାଆନ୍ତି କଥାରେ ଅଛି ସାହାଡ଼ା ବୃକ୍ଷର ଦାନ୍ତକାଠି ବଳ ଓ ବୀର୍ଯ୍ୟବର୍ଦ୍ଧକ ছাৰা বৃক্ষৰ দান্ত কাঠি যদি আমি ব্যৱহাৰ কৰিব যা কি বল আৰু বীৰ্জবৰ্ধক অৰ্থাৎ আমাৰ দান্ত মাঢ়ি আমি নৰ্লি আমাৰ সাধাৰণ জীৱন আমি টুথপেষ্ট য়ুজ কৰি যদি আমি চাহড় দান্ত কাঠি ওজ কৰিব যা দ্বাৰা কি আমাৰ দান্ত যি মি উাহ ৰে বা ষ্ট্ৰং ৰোহে আও গোটেই কথা তুমি জানি থ পিল মানে তাৰ পত্ৰ যদি আমি শুখাই সেই পত্ৰক শুখাই আমাৰ যি শস্য সবু শস্য বীজ তাক যদি আমি পত্ৰক গুণ্ড কৰি পত্ৰস্য বীজৰে পকাই সেই পোক লাগে নাই অৰ্থাৎ এয়া এক কীটনাশক ৰূপে আমি ইৱহাৰ কৰোঁ জানিলে গোটেই উপকাৰী বৃক্ষ এই উপকাৰী বৃক্ষ কিপৰি ভাৱেৰে কবি গোটেই পৌৰাণিক চৰিত্ৰ সৈতে সংযোজিত কৰি ইয়াক মহান আসন গোটেই প্ৰদান কৰি তাহ আমি জানিবা অৰ্থাৎ ছা বৃক্ষপৰীকা উপকাৰী বৃক্ষ কবি কিপৰি পৌৰাণিক চৰিত্ৰ সৈতে যি তাক মহনীয় আসন গোটেই প্ৰদান কৰিছিল সেই বিষয়ে আমি জানিবা মাত্ৰ এইটাই পিলা মানে মনে ৰখ এতিয়া মূল সংস্কৃত মহাভাৰতৰে নাই কেৱল আমাৰ ওড়িয়া মাভাৰতৰে তুমি এয়া দেখিব পাৰিব যা কু কবি আদিকবি সাৰা দাস বৰ্ণনা কৰিছিল তে আমি জানিবা কাষকি এই চাহড়া বৃক্ষ কবি নেকি পৌৰাণিক চৰিত্ৰ মানৰ সৈতে সংযোজিত কলে তথা মহদেৱ শিৱ সৈতে মা পাৰ্বতী গান্ধাৰী ধুতৰাষ্ট্ৰ সৈতে কাহি সবুকি সংযোজিত কলে এই চৰিত্ৰক মহ এক এই যে কবি কাংকি পৌৰাণিক চৰিত্ৰ মানৰ সংযোজিতলে তাৰ কাৰণ আমি জানিবা তাৰ কাৰণ কণ পিলা মানে তাৰ কাৰণ হ'ল শুন এই গোটেই বঢ়িয়া কথা ভাল কথা পিলা মানে এইটাই মনদেতি শুন তাৰ কাৰণ ক'ৰ ছিল না আমি সমস্তে জানিচোন কুৰু ৰাজবংশ কুৰু ৰাজবংশৰে দুইজণ কুমাৰ টে জে ঠাইলৈ ধুতৰাষ্ট্ৰ আছিলে পাণ্ডু এইটাই অলৰেডি আমি সমস্তে জানি আমাৰ যোন কুৰু ৰাজবংশৰে দুইজন ৰাজকুমাৰ ছে ধুতৰাষ্ট্ৰ আ পাণ্ডু পঞ্চুপাণ্ড জানিছিল কি পঞ্চুপাণ্ড কি যুদ্ধিষ্ঠি ভীম অৰ্জুন নকু আৰু চহদেৱ ইয়ে পাণ্ডুৰ পুত্ৰ কিন্তু যি কৌৰৱ দুঃশাসন দুৰ্যোধন জানি থাকোঁ এই বিষয়ে অলৰেডি জানিছোঁ মহাভাৰতৰ সবু তে এই যে দুশাচন দুৰ্যোধন এইপৰি শে ভাই বাপা ছিল কি না ধুতৰাষ্ট্ৰ আউ মাতি গান্ধাৰী কিন্তু মনে ৰখি পিলা মানে এই যে ধুতৰাষ্ট্ৰ গান্ধাৰী বিবাহ হৈ পাৰি নাছিল কোনপাই হৈ পাৰি নাথাকিল কণপই ধুতৰাষ্ট্ৰ গান্ধাৰী বাহাৰি নাথাকে কে হয়েপার লা না কুরুরাজবংশর দুই জন কুমার লে ধৃত পাণ্ডু পা কিছু সময় পূর্ণ কহিলি যে কুরুরাজবংশর দুই জনকুমার লে ধৃতরাষ্ট্র আও পাঁডু কিন্তু এবং তা বড় লে কি না বড় লে আমার ধৃতরাষ্ট্র আছে পাণ্ডু কিন্তু ধৃতরাষ্ট্র বড় লেম পাণ্ডু রাজা কাই পা তোম মনর প্রশ্ন উঠত ধৃতরাষ্ট্র তো বড় হয়েছে কিন্তু রাজা হলে পাণ্ডু কারণ কন লা ধৃতরাষ্ট্র সুন্দর লে সুস্থ সবল লে বলিষ্ঠ লে বড়শাড়ি লে কিন্তু সে চক্ষুহন অন্ধর সান ভাই পাণ্ডু রাজগাদি মিলে বা পাণ্ডু রাজা পাণ্ডু সুন্দর লে বড়শাড়ি লে সর্বুণ সম্পন্ন লে কিন্তু সে সান ভাই যেহেতু ধৃতরাষ্ট্র আমার লে ক্ধানে লে সেপি রাজা হয়ে জাঁবিয়া কোণ না কোণপাই মাতা গাঁধারীঙ্কর আউ ধৃতরাষ্ট্র ববাহ কোণপরি হয়ে পড়া আমি সেই তাহার কারণ আমি জাঁয়া দেখ আমার যে কুরু কুরাজবংশর দায়িত্ব নিয়ে কি পিতামহ ভীষ্ম সমস্তে জাগি আমি পিতামহ ভীষ্ম বিষয়ে আমি অলরেডি আমি সমস্ত জাগি মহাভারতর যে কি সরসদীয় ভাবে শৈ রইলে মহাভারত যুদ্ধের শই রই এবং জাঁথে আমি সমস্তে জানিছো ৰাজ সত্যৱতী জাতি এই পিতাম ভীষ্ম আৰু ৰাজমা সত্যৱতী এই যে পিলা দুইক বা এই কুমাৰ দুইকৰ কুৰুবংশৰ কুৰু ৰাজবংশৰ যি দুই কুমাৰ ঠাইলৈ ধুতৰাষ্ট্ৰ পাণ্ডু সেই দায়িত্ব নি অৰ্থাৎ সেই লাডন পালন সেই পিলা দিনত তাৰ লাডন পালন কৰিলে কাাল্ৰমে পিলা দুৱকত্ব লাভ কলে বা পিলা দীৰে ধীৰে বঢ়িলে কুৰুৰাজবংশৰ যি দুই কুমাৰ ধুতৰাষ্ট্ৰ পাণ্ডু ধীৰে ধীৰে বঢ়িলে সেই বিবাহ প্ৰস্তাৱ আছিল যে বঢ়িলে যুৱকত্ব প্ৰাপ্ত কলে ত' সেই বিবাহ প্ৰস্তাৱ আছিলা বা সৰ বিবাহ পু বিবাহৰ হ'ব সেই বিবাহ প্ৰস্তাৱ আছিল প্ৰথমে পিপডে কি বড় কিতৰাষ্ট্ৰ প্ৰথমে পালি পেলা ধুতৰাষ্ট্ৰৰ কিন্তু বিধিৰ এইপৰি বিধান তি বা বিধি এমি এক বিডম্বনা যে যে যু ঝিওপ ধৃতরাষ্ট্র যে ঝিওর বহ প্রস্তব আসে সে ঝিউটি মরিযুনা বা যেকুমারী বা যে মানে রাজকুমারী ধ্রুতরাষ্ট্রবাহ প্রস্তাব আসুনা হঠাৎ কণ হুয়ে সে রাজকুমারী জনক মরি যাতে অর্থাৎ এইপরি ভাবে অনেক সুকুমারী রাজকুমার অকাল বিয়োগ ঘটে তবে এই কথা এই কথা যেত যেত এপর ঘটু চথা দেখি তার মালন পাড় দায়িত্ব নিয়ে কি আমাৰ যি মাতি সত্যৱতী সেই বহুত মানে চিন্তিত হৈ পেলাই সেই কাৰণ জানিব অনুসন্ধান কলে তে সেই কাৰণ ই অনুসন্ধান কৰি জানিলে ক' না ধুতৰাষ্ট্ৰৰ জন্ম হৈছিল কৃতিকা বৃষ ৰাশিৰে অমাৱস্যা তিথিৰে তে ধুতৰাষ্ট্ৰৰ জন্ম কেব কৃতিকা বৃষৰাশিৰে অমাৱস্যা তিথিৰে জন্ম লাভ কৰিছিল তেণু সেই ধুতৰাষ্ট্ৰ হ'ল এক ব্ৰহ্ম ৰাক্ষস তেণু তাৰ সৈতে যে মৃত্যু ঘটুৰা তে মাতি সত্যপতি চিন্তিত হলে তে সেই পিলাদিনকু তাৰ প্ৰকৃতি পিটা যিয়ে মহৰ্শি বেদব্যাস তাৰ পাছত যাই বা পচাৰিছব্যাস পচাৰি এই বিষয়ে বেদব্যাস কণ কৰি তৰ জ্যোতিষশেষৰ গণনা কৰিণনা কৰি ধুতৰাষ্ট্ৰ জন্ম বিষয়ৰ যি দোষ ৰৈছে তাক সেই জানি পাৰিম এইপৰি ভাৱেৰে বহুত দিন অতিক্ৰান্ত কৰিছে ମହର୍ଷି ବେଦବ୍ୟାସ ଦିନେ ଗାନ୍ଧାର ଦେଶର ରାଜା ଗାନ୍ଧାରସେନ ରାଜ୍ୟକୁ ପରିଭ୍ରମଣ ଯାଇଥିଲା ଯେଉଁ ଏକ ଧାମନୀୟ ପିଲାମାନେ ଯେଉଁ ଗାନ୍ଧାର ଦେଶର ରାଜା ଗାନ୍ଧାରସେନ ତାଙ୍କର ଶହେପୁତ୍ର କିନ୍ତୁ ଗୋଟିଏ ମାତ୍ର କନ୍ୟା ସେ ଥିଲେ କିଏ ନା ଗାନ୍ଧାରୀ ବହୁତ ସୁନ୍ଦରୀ ସେ ବହୁତ ସୁନ୍ଦରୀ ଆଉ ସୁକୁମାରୀ ଏବଂ ରୂପ ଗୁଣବତୀ କିନ୍ତୁ ତାଙ୍କର ମଧ୍ୟ ଏହିପରି ଗୋଟିଏ ଦୋଷ ଥିଲା

সেই কণ কৰিতবাৰে গান্ধাৰ দেশক বেদব্যাস আছিল সত এই দুখৰু পাৰ হোৱা লাগি গান্ধাৰচেন সৰ্বজ্ঞ বেদব্যাস পচাৰি যে কণ পাই গান্ধাৰী সৈতে যোন কুমাৰ বিবাহ প্ৰস্তাৱ পঢ়ু তৰ মৃত্যু ঘটুৰি তাৰ বেদব্যাস জ্যোতিষশা্ত্ৰ গণনা কৰি গান্ধাৰী এক ব্ৰহ্ম ৰাক্ষস বুলি কৈছে আৰু সেই যা বাহি দশা ঘটিব বুলি সেই শুনি গান্ধাৰ চেন খুব কষ্ট পাইছিল মূৰ্চা যদি কিন্তু বেদব্যাসি গোটেই ভাল সুযোগ মিলি ধুতৰাষ্ট্ৰ পিছ বাসদেৱ নিজৰ পুঁৰ বিবাহি টেলে তাৰ এপটৰ বি দেখুচু কণ দেখিলে ন গান্ধাৰ সেনাৰ ঝিয় গান্ধাৰী তাৰ বিবাহ এইপিৰি অসুবিধা হ'ল যা সৈতে বিবাহ হ'ল তাৰ যা সৈতে বিবাহ প্ৰস্তাৱ আছু তৰ মৃত্যু ঘটুচিছে ক' কলে না এইঠাই তাৰ মু গোটেই ভাল উপায় জুটিলে সেই ক' কলে বেদব্যাস গান্ধাৰচেন ছা গৰ মহিমা এঠাই সি বুজাই বা ছা গছৰ যি বৃক্ষৰ মাহাত্ম অ তাক বুজাই গান্ধাৰী বিবাহ বৃক্ষসহ কৰিব প্ৰথমে কৰিছিল কাৰণ কথাৰ অঁ উচি কন্যা চাহড়া বৰ তেু অমাৱস্যা তিথিৰে যে কন্যা জন্মিত হৈ থাকে সাধাৰণতে তাক উচি কন্যা কোৱা যায় যদি উচি কন্যা চাহড়া বৃক্ষ সৈতে বিবাহ দিয়া যায় যদি পুনৰ কৰা যায় ত'লে যা বাহিব তাৰ মৃত্যু ঘটিব নাই অৰ্থাৎ গান্ধারী যদি প্রথমে সাড়া গছকু ববাহ করবে এবং যদি ধৃতরাষ্ট্র সহ বহু তাহলে তাঁকর দাম্পত্য জীবন সুখম হয়ে পড়বে তে এই প্রস্তাব তেম এই ধৃতরাষ্ট্র আন্ধারী ববাহ বন্ধন যোড়া বেদব্যাস দায়িত্ব নিয়েছেন সেকর ববাহ হয়েছে গান্ধারী ও ধ্রুতরাষ্ট্র ববাহ হয়েছে এবং সে দাম্পত্য জীবন সুখময় হয়েছে অৰ্থাৎ গান্ধাৰী হিচাপ ধ্ৰুতৰাষ্ট্ৰজ্ঞ পাত্ৰী ঠিক সেইপৰি ধুতৰাষ্ট্ৰুতৰাষ্ট্ৰান্ধাৰীপাই যোগ্য পাত্ৰ অৰ্থাৎ আমি ক'ত জানিলে ন যোন সবু অসুবিধা থাকিল ধুতৰাষ্ট্ৰে ব্ৰহ্ম ৰাক্ষস গান্ধাৰী ঠাইলৈ ব্ৰহ্ম ৰাক্ষসী এই দুইজনৰ বিবাহৰ যোন সব দোষ থৈ অৰিষ্ট খণ্ডন কা মাধ্যম কা দ্বাৰা হৈ পাৰিলা সেই অৰিষ্ট খণ্ডন কেৱল ছা বৃক্ষ মাধ্যমৰ হি হৈপাৰিলা অৰ্থাৎ এই অৰিষ্ট খণ্ডন উদ্দেশ্যৰে বাসৰ বিধান অনুসাৰে গান্ধাৰী ছা বৃক্ষ বিবাহ কৰি ধুতৰাষ্ট্ৰবাহ কৰি দাস এই প্ৰসংগৰে বাসদেৱৰ মুখৰে ছা বৃক্ষৰ মহিমা বৰ্ণনা কৰি কিপি ভাৱেৰে ছড়া বৃক্ষৰ দ্বাৰা ছাৰ বৃক্ষৰ বিবাহ কৰিব দ্বাৰা পৰে গান্ধাৰী ধুতৰাষ্ট্ৰবাহ কৰি পাৰিছো এতিসহিতাহ কিপৰি শ্ৰদ্ধাদ্যৰ প্ৰাতিৰ কাৰণ হু তাহ বৰ্ণনা কৰিছিল অৰ্থাৎ যদি জনে ছা বৃক্ষৰ পত্ৰ কু আনি মুৰ মাৰে কিপ সেইদিনৰে তাক ভাল খাদ্য মিলে তাহবিতাৰে বৰ্ণনা কৰি বৰ্তমান আমি এবাৰ কবিতা কোনো যোৱা আও ডেৰী কৰিবানি কবি পৰিচয় বহুত সময় চলিগৈ কিন্তু পিলা মানে এটা মনে রাখ কবি পরিচয় ক্ষুখ্য উদ্দেশ্য হল প্লস টু যুক্ত দুইরে দীর্ঘ উত্তরমূলক প্রশ্ন লিখবায় কবি পাই পরিচয়প্রে মিনিমাম আমিটি পেখব পড়বে কবি পরিচয় তিন মার্ক মিনিমম কবি পরিচয় আমি মিলে সেই মুবি পরিচয় অধিক সময় নিলি বর্তমানে আমি এবার কবি তাপর যাওয়া এই সাড় বৃক্ষর পদগুড়ি দাণ্ডি বৃত্তের রচিত অর্থাৎ এর প্রত্যেক পাদর অক্ষর সংখ্যা অসমান আমি জাগছেন দশম ক্লাসে পড়ি যে দাঁড়ি বৃত্ত কণ না দাঁড়ি বৃত্তরে প্রতি দুই পাদরে এক পদ হুয়ে এত্যেক পাদৰ অক্ষৰ সংখ্যা অসমান তেনে গায়ক গোটেই সুবিধা কণ হু ন নিজ সুবিধা অনুসাৰে সেই স্বৰ কৰি কবিতাটি গাই পাৰিব কাৰণ এঠাই দাণ্ডি বৃদ্ধৰে কবিতাটি ৰচিত হৈ তাৰপৰা আমাৰ প্ৰথম পদৰে লেখা হ'ব কণ গোলক বৃক্ষ কৰ্তৰ ৰথে চক মহ বৃক্ষে হৰই মহক অৰ্থাৎ গোলক বৃক্ষ গোলক বৃক্ষ এঠাই কা কোৱা নে গোলক বৃক্ষ কয় এঠাই ছাহা বৃক্ষু বুজাওঁতে চাহড়া বৃক্ষ গোলক বৃক্ষ বুলি কোৱা কিছু জাগাৰ গোলক বৃক্ষ বুলি কোৱা যায় অর্থাৎ সাড়া বৃক্ষ গোলক বৃক্ষ কহিলেন সাহা বৃক্ষকে বুঝে করতা গোলক বৃক্ষ করতার করতা কহিলেন কম বুঝ করতা মানে কোণ কর্তা সবু কিছু কাজ করে থাকে এখানে করতা কি সব কিছু করছেন সূর্য দেবতা যে কি সকল শক্তির আধার যাঙ্ক যোগ সৃষ্টি সম্ভব হয়েছে অর্থাৎ সে হই হাও কর্তা সূর্য হচ্ছেন সকল শক্তির আধার এবং সে করতার এখানে হচ্ছে কে না করতার হচ্ছেন সূর্যকর অর্থাৎ সে হই হাও কর্তা সকলো শক্তি আধাৰ যিয়ে সূৰ্য সেই হ'ব কৰ্ত কৰাৰ ক'লে কোন বুজিবা ন সূৰ্যকৰ গোলক বৃক্ষ হ'ল সূৰ্যকৰ ৰথৰ চক তাৰ গোলক বৃক্ষ কৰতাৰ ৰথক ইয়াৰ অৰ্থ কণ হ'ল ন গোলক বৃক্ষ হ'ল সূৰ্যকৰ ৰথৰ চক সূৰ্যকৰ যোন ৰথ তাৰ চক গুড়িক এই চাহড় গছৰ কাঠৰ নিৰ্মিত ছড় গাৎ কেতিয়া জানি পাৰ্থব যে সূৰ্য দেৱত ৰথ চক তাৰ চক এই চাহড় কাঠৰ নিৰ্মিত তাৰ এতিয়া শাৰলা দাস কণ কৈছিলা গছৰ বৃক্ষৰ মাহাত্ম কথা এঠাই সেই কৈছিল তাৰপৰা মহাক বৃক্ষ সেই হৰৈ মহক মহ পিলা মানে পাতক অৰ্থ হ'ল পাপ মহক অৰ্থ হ'ল মহাপৰৈ মহপাতক অৰ্থ হ'ল যে মহাপৰণ কৰে কল্পবৃক্ষ কল্পবৃক্ষ এঠাই পদ্য ঢংগৰে লেখা হৈছিল ক' ন কল্পবৃক্ষ বুজি ন মা কল্পবৃক্ষ আমি পিলা মানে তো আমি সব জাগেছেন বা আমি সমস্ত জাগে পুরী শ্রীমন্দির আমি সমস্ত গোটে অর্থ না যে গছ যে বৃক্ষর যে বৃক্ষ বাঞ্ছিত ফল প্রদান করে থাকে মানে যা আমি আকাঙ্ক্ষা বা ইচ্ছা বা আমি যা আশা করথ বা যা আমি কামনা করথ সে গছ আম পূরণ করে থাকে অর্থাৎ যে গছ মূল বসিয়ে আমি আমার কামনা কলে আমার কামনা পরিপূরণ হয়ে থাকে আমাৰ সবু কামনা সব ইা আকাংক্ষা পৰিপূৰ্ণ হৈ থাকে তাহুক কল্প কোৱা যায় অৰ্থাৎ মহ কল্পমানকৰ যি শ্ৰেষ্ঠ সেই কণ মহ আউাৰেহি চাহড়া বৃক্ষ গবি মা কল্প বৃক্ষৰ তুলনা দেখিছো মহপাতক মহিলে কৈলি মহাপে এই মহাপাপকু হৰণ কৰে অৰ্থাৎ যা পাচ্ছি সবু সে হরণ করে থাকে গোলক বৃক্ষ গোল গোলক বৃক্ষ কে আমি কম বুঝে না সাহড়া বৃক্ষ তাহলে পিলা মানে জাঁপার সাহা বৃক্ষর কত মহান যার মহা পা সে হরণ করে থাকে এবং বাঞ্ছিত মনোকামনা আমার পূরণ করে সে সাড়া বৃক্ষ তাপরে কখন অনেক পূর্বে স্রিজিত তাহা কলে ক প্রজাপতি দোষী কন্যা হইলে তাকে বিবাহ করিব যুগতি শ্রীজিত এঠাই সৃজিত অৰ্থ কণ পিলা মানে সৃজিত অৰ্থ সৰ্জনা কৰিব বা সৃষ্টি কৰিব পূৰ্ৱে অৰ্থৰ পিলা মানে এটি বহু পুৰুণা কাৰে বা বহু আগ কা আদি কাৰে সৃজিত সৃজিত অৰ্থ সৰ্জনা কলে বা সৃষ্টি কৰিব তাহ অৰ্থি কা বুজে গোলক বৃক্ষ যাকি চাহড়া বৃক্ষ পূৰ্ সৃজিত কলেক পূৰ্ৱে সৃজিত তাহ কলেক প্ৰজাপতি প্ৰজা প্ৰজা কহিলে কা বুজ প্ৰজা কহিলে আম মানুহ বুজে অৰ্থাৎ আম সবু জীৱ জগত পশুপক্ষী সমস্ত হ'ব পজা আৰু আমি যিয়ে সৃষ্টি কলে সেই হ'ব আমাৰ সৃষ্টি কথা কি ব্ৰহ্মা ত'লে প্ৰজাপ্ৰতি কহিলে এঠাই ব্ৰহ্মা হি বুজায়ে পুৰুণা সময়েৰে অৰ্থাৎ বহু অতীত সময়ৰে তাহ কয় ক' কা গোলক বৃক্ষ সেই গোলক বৃক্ষ কি সজনা কৰিলে না প্ৰজাপ্ৰতি ব্ৰহ্মা তাৰপৰা কণ অঁ দশী কন্যা হ'লে তাক বিভাহ কৰিব যুগতী দোষী কন্যা অৰ্থাৎ দোষী কন্যা ক'লে সাধাৰণতে উাঁচি কন্যা বুজায় উচি কন্যা ক' অডি আমি কৰি আলোচনা কৰি চাৰিলে না যিয়ে কি কোন কন্যাৰ জন্ম সময়ত তাৰ যি গ্ৰহণ ক্ষেত্ৰ আদি চলনৰে দোষ যদি কিছু ৰৈ বা কুণ্ডলীৰে যদি কিছু তাৰ দোষ ৰ যাই ত'লে আমি তাক দোষী কন্যা বুলি ক'ম অৰ্থাৎ অমাৱস্যা তিথিৰে যোন কন্যা জন্মিত হৈ থাকে তাহুকি আমি দোষীকনা বা উশচি কন্যা আমি কওঁ সেই দশী কন্যা হৈলে মধ্য বিবাহ কৰিব যুগতী যুগতী অৰ্থ ক'ত যুগে যুগে বা কাে কাে অৰ্থাৎ মূল কৈছাৰিছে উচি কন্যা চাহড় বৰ অৰ্থাৎ যিয়ে দোষী কন্যা তা সে সাহা বরগুঁ যুগে যুগে ববাহ করে থাকে অর্থাৎ সারা দাস এখানে সাহা বৃক্ষর মাহাত্ম বর্ণনা করেছেন প্রথমে কহিলেন কোণ না সূর্য হইচ সূর্যকর রথর চক হিসাব সাহা গছর কু আমি ব্যবহার করছেন মহাপ সে হচ্ছেন মহাক বৃক্ষ যা কিঞ্ছিত আশা পূরণ করে থাকে এবং সে মহা পা হরণ করে থাকে এবং আহরি কোণ কহলে না এই বৃক্ষক সৃষ্টি করেছেন কি না প্রজাপতি বর্মা ন কাই কি না যুগে যুগে যিয়ে দশী কন্যা এই বা ওচী কন্যা এই ছা বৃক্ষি বিবাহ কৰিব আশা কাজি সময় অভাৱৰো আজিপাইকি ইয়াৰ পৰৱৰ্তী ক্ল্ৰে আমি পৰৱৰ্তী পদগু শীঘ্ৰ আলোচনা কৰি পদটি সাৰিবা তে আশা কৰোঁ তাৰপিছত আশা কৰু বুজি পাৰি ধন্যবাদ ଯଦି ଆପଣମାନେ ଚ୍ୟାନେଲ୍ଟିକୁ ସବସ୍କ୍ରାଇବ୍ କରିନାହାନ୍ତି ତେବେ ସବସ୍କ୍ରାଇବ୍ କରି ନିଅନ୍ତୁ ଯାହାଦ୍ୱାରା କି ଆମର ଯେଉଁ ଭିଡ଼ିଓ ପ୍ରଥମେ ଅପଲୋଡ଼ କରାହେବ ଆପଣଙ୍କ ପାଖରେ ସର୍ବପ୍ରଥମେ ଯାଇ ନୋଟିଫିକେସନ୍ ପହଞ୍ଚିଯିବ